হেল্ল' গাইজ, সকলোকে মোৰ ফালৰ পৰা হেপী হোলি। আৰু আমাৰ ইয়াতে হোলি অলপ সুকীয়া, যিহেতু সকলোতে খেলি হোৱাৰ পিছতহে আমাৰ গাঁৱত খেলে। আৰু সেইটো হৈছে 27 মাৰ্চ আজি। আৰু ইয়াতে ডেকা বুঢ়া সকলোৱে পাৰ্টিচিপেট কৰে। ময়ো খেলি কৰি আজৰি হৈ আহিলোঁ, গা ধুলোঁ। আৰু বৰ্তমান এতিয়া দৌল আহিব, গোঁসাই এজনা ফুৰাব, যিহেতু ৰখি আছোঁ মায়ে মই। বাকী মানুহ নাই, কাৰণ যিহেতু ৱৰ্কিং ডে' হয়, ছুটি নাই। আৰু সেয়া গোঁসাই এজনক সেৱা কৰিলোঁ যাতে বছৰটো ভালকৈ যায়। আৰু ময়ো অলপমান ঘূৰি আহিলোঁগৈ গোঁসাইজনৰ লগতে। লেটছ অল ফৰ টুডে, বাই বাই।